কোকরাঝারত ইউপিপিএলৰ প্ৰাৰ্থী কোন হ'ব? 11 সমষ্টিত বিজেপিয়ে প্ৰাৰ্থী তালিকা ঘোষণা কৰিলেও মিত্ৰজোঁটৰ আন দুই অংশীদাৰৰ টিকট ঘোষণাত বিলম্ব হৈছে। ইয়াৰ মাজতে সোমবাৰে অগপয় ঘোষণা কৰিছে প্ৰাৰ্থীৰ নাম। বাক্সাৰ বাগানপাৰাত বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে ক'লে দুই এদিনতে ঘোষণা কৰিব কোকৰাঝাৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম। অৱশ্যে প্ৰাৰ্থিত্ব বিচাৰি আনুষ্ঠানিকভাৱে কোনেও আবেদন কৰা নাই বুলিও সদৰি কৰিলে ইউপিপিএলৰ মুৰব্বীগৰাকীয়ে। আমি সোনকালে প্ৰাৰ্থী ঘোষণা কৰিম, আমাৰ আলোচনা বিলোচনা চলি আছে, এটা ফৰ্মেলিটিত আমি গৈ আছোঁ, এইটো আমাৰ একো সমস্যা নাই, অতি শীঘ্ৰে আমি প্ৰাৰ্থী ঘোষণা কৰিম। এনেকুৱা কৰা নাই, আমাৰ দলে যোনে একজনক দিব সিয়ে হ'ব। মিত্ৰজোঁটৰ প্ৰাৰ্থী হ'ব, ইউ পি পি এলৰ প্ৰাৰ্থী আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থী। পিছে প্ৰাৰ্থী যাকেই নিদিয়ক, ইউ পি পি এল এতিয়া ফেক্টৰী নহয় বুলি কটাক্ষ বি পি এফৰ নেতা খাম্ফা বৰগোহাঁইৰ। য'তে নাযাওঁ ইউ পি পি এলক মানে গালি দিয়াটোৱে আমি শুনি আছোঁ। ইউ পি পি এলক যে ভোট নিদিব এইটো খাটাং, বড়োসকলেও ভোট নিদিয়ে আৰু অন্যান্য জাতি গোষ্ঠীয়ে ভোট নিদিয়ে। ইয়াৰ কাৰণে আমি ইউ পি পি এলক এটা ডাঙৰ এটা ফেক্টৰ হ'ব বুলি আমি ভবা নাই। কোকৰাঝাৰ আৰু দৰং ওদালগুৰি এই দুই সমষ্টিতেই বি পি এফে দখল কৰিব বুলি দাবী তুলিলে খাম্ফাই। বিজেপিৰ কাৰণে এটা ছেকশ্যন যিটো নিজকে মানে বিজেপি বিজেপি লাগে বা হিন্দুত্ব বেছি চিন্তা কৰা ব্যক্তিসকলে ভোট দিব পাৰে, কিন্তু সেইটো জিকাৰ মানে নাম্বাৰ নহয়, গতিকে বি পি এফৰ জিকাটো খাটাং। ইফালে ৰাজনৈতিক বাদ বিবাদৰ মাজতেই বিজেপি মিত্ৰজোঁটে চলাইছে ব্যাপক তৎপৰতা। লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত দেওবাৰে মন্ত্ৰী ৰঞ্জিত দাসৰ উপস্থিতিত বিজেপি আৰু ইউ পি পি এল দলৰ মাজত গঠন কৰা হয় এক কোঅৰ্ডিনেশ্যন কমিটি। কাইলৈ সন্ধিয়াৰ ভাগত, সন্ধিয়া 6 বজাত আমাৰ কোকৰাঝাৰ লোকসভা ভিত্তিক জইণ্ট কোঅৰ্ডিনেশ্যন কমিটিৰ আমাৰ সভা বহিব আৰু সেই সভাত মোৰ লগতে আমাৰ প্ৰমোদ বড়ো ডাঙৰ উপস্থিত থাকিব। সেইটো কোকৰাঝাৰত হ'ব সন্ধিয়া 6টা বজাত। তাৰ প্ৰাক মুহূৰ্তত আমি জিলাভিত্তিক যাতে আমি কোঅৰ্ডিনেশ্যন কমিটি বনাব পাৰোঁ তাৰ কাৰণে প্ৰচেষ্টা চলাইছোঁ। আমি ইয়াত আমাৰ বিজেপি আৰু ইউ পি পি এল যৌথভাৱে আমি এটা কোঅৰ্ডিনেশ্যন কমিটি অৰ্থাৎ ইলেকশ্যন ষ্টিয়াৰিং কমিটি আমি ক'ব পাৰোঁ যে বহিছোঁ আৰু ইয়াত বিজনী সমষ্টিৰ কাৰণে আৰু চিডলি সমষ্টিৰ কাৰণে দুটা কমিটি আমি গঠন কৰিছোঁ। মনোহৰ ৰাজবংশী, সুৰজ বসুমতাৰী আৰু উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।